দৰ্শকসকল যদি আপুনি সৰু ভৰ চেণ্ডেলৰ ব্যৱসায় কৰিব বিচাৰে তেনেহলে আজিৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক হয় আমি বৰ্তমান আছো চেণ্ডেল খেতিৰ মাজত ইফালে চাওক এখন চেণ্ডেল আছে অৰ্থাৎ এটা চেণ্ডেল আছে সৰু ইফালে আৰু এখন আছে ডাঙৰ পিছত এনেকৈ সমাই দিম আচ্ছা মাত্ৰ 2 সেকেন্ডত হৈ গল 2 সেকেন্ড নালাগে বাৰু 2 সেকেন্ডত হৈ গল ধৰক 2 সেকেন্ডত এইটো সাইজ হৈ গল এইটো সাইজ হৈ গল আচ্ছা তিফালে দাদা আছে আমি দাদাৰ পৰা জানিম এই স্যান্ডেল বনাই দেখুৱাম কেনেকৈ বনোৱা হয় আৰু যদি আপুনি ঘৰত থাকি এই ব্যৱসায় আৰম্ভ কৰিব বিচাৰে তেতিয়াহলে পাৰিব কিমান টকা হলে আপুনি এই ব্যৱসায় কৰিব পাৰিব সম্পূৰ্ণ সবিশেষ জানিম দাদা স্বাগতম জনাইছো হয় হয় আজি আপোনাৰ স্যান্ডেল খেতিৰ মাজত আহি গৈছে একদম আপুনি এইখন লক ঠিক আছে আৰু মোৰ হাতত আছে এখন দাদাৰ হাতত আছে এখন এতিয়া আপুনি এই স্যান্ডেলসমূহ বনাই দেখাব নে নাই হয় হয় দেখাই দিম কেনেকৈ বনাই খুব কম সময়ৰ ভিতৰতে বনাও কেনেকৈ বনোৱা হয় কিমান মিনিট লাগে স্যান্ডেল বনাওতে 1 মিনিটতে আপুনি একজোৰ স্যান্ডেল বনাই 1 মিনিটৰ ভিতৰতে 1 মিনিটত বনাব যদি কোনোবা বিজনেছটো কৰিব বিচাৰে যিকোনো নিবনুৱা মানুহ থাকিলে কৰিব বিচাৰিলে তেওঁলোকে প্ৰথমতে এটা মেচিন ল'ব লাগিব ৰ মেটেৰিয়েল ল'ব লাগিব লৈ তেওঁ ঘৰত প্ৰস্তুত কৰিব পাৰিব আৰু এটো কৰাৰ কাৰণে মিনিমাম 25000 টকাৰ পৰা আমাৰ মৰিয়াতে মেচিন পাই যাব 25000ৰ মেচিন সেট পাব 30000ৰ সেট পাব 35000ৰ সেট পাব বিভিন্ন ধৰণৰ যেটো যিমান দাম দিলব হিমান ধৰণৰ হেনেকুৱা ফেসিলিটিৰ মেচিন পাব ইমান কোৱালিটি ভাল পাব মেচিন কোৱালিটি ভাল পাব আৰু তাৰ লগত অলপ এনেকুৱা ৰ মেটেৰিয়েল যিবিলাক আছে এইবিলাক ৰ মেটেৰিয়েল আছে এইবিলাকে আপোনাৰ ধৰক স্যান্ডেলৰ ফিতা আছে এটো আপোনাৰ প্ৰিন্টিং কৰা যেনে সব কালাৰৰ ফিতা আছে সব কালাৰৰ পাই যাব যে এটো স্যান্ডেলত যেনেকৈ আপোনাৰ ফুল সুল যে বনায় কিছুমান স্যান্ডেল যেনে ফুল থাকে এইবিলাক দি আপুনি প্ৰিন্ট কৰিব পাৰিব আচ্ছা বনাৰ পিছত স্যান্ডেলটো বনাই মই দেখাই আছো কেনেকৈ বনাব লাগে তাৰপিছত বনাই আপুনি এনেকৈ বক্সত ভৰাই কিনে বজাৰত আপুনি উলাই দিও বা হোলসেলতো বিক্ৰী কৰিব পাৰিব যি কৰে সেইটো যি কৰিব পাৰিব আপুনি যদি স্যান্ডেল বনাই মিনিমাম আপোনাৰ খৰচা 40-45 টকাৰ পৰা স্টাৰ্ট হ'ব 65 লৈকে মোৰ ইয়াতে বনাব আৰু এনেকুৱা ভাল কোৱালিটিৰ বনালে 65 পৰিব আৰু যদি কম দামৰ ভিতৰত বনাই 40-45 টকাত ৰেডি হৈ যাব তাৰ লগতে আছে এই স্যান্ডেলৰ লগতে যদি কোনোবাই কয় যে না এনেকুৱা ডিশ পাত না ভাত খোৱা প্লেট যদি কোনোবাই বনাব বিচাৰে এনেকুৱা ধৰণৰ প্লেট বনোৱা মেচিন প্লাস ইয়াৰ ৰ মেটেৰিয়েল আমাৰ ইয়াতে পাই যাব মানে আপোনাৰ তাত স্যান্ডেল আৰু এনেকুৱা ধৰণৰ ডিশ পাতৰো মেচিন উপলব্ধ আছে মেচিন আছে মই দেখাই আছো মেচিন এটা কৰি তো গোটেই কোনটো কি হয় সব দেখাই আছো সো ফাৰ্স্ট আহক স্যান্ডেল কেনেকৈ বনায় এতিয়া আমি ফাৰ্স্ট লৈছিলো যে এই দুখন স্যান্ডেল এতিয়া আপুনি এনেকুৱা ধৰণৰ স্যান্ডেল এখন বনাব হয় নাই হয় এনেকুৱা বনাই মই দেখাই আছো প্লাস আপনি স্যান্ডেল বনোৱাৰ কাৰণে যিবিলাক ৰ মেটেৰিয়েল লাগে এইবিলাক হল আপোনাৰ ৰ মেটেৰিয়েল আচ্ছা স্যান্ডেল বিভিন্ন কালাৰৰ আছে বিভিন্ন কালাৰ বিভিন্ন ডিজাইনৰ আছে এইবিলাক হল আপোনাৰ ৰ মেটেৰিয়েল এইবিলাক আপোনাৰ ৰ মেটেৰিয়েল এইবিলাক আপোনাৰ ৰ মেটেৰিয়েল এই গোটেইখিনি আপোনাৰ ৰ মেটেৰিয়েল তে মেচিনৰ কোনটো মেচিন হয় কোনটো কেনেকুৱা কি হয় কি পাবো মেচিনৰ লগত এটা সেটৰ লগত কি বস্তু পাবো মই গোটেইখিনি আপোনাক দেখাই আছো তো গতিকে আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক লগতে কৰ পৰা চাই আছে কমেন্ট যোগে মতামত জনাবলৈ নাপাহৰিব এতিয়া আহক আমি স্যান্ডেলৰ মেচিন চাম এইবিলাক হল মোৰ গোটেই আপোনাৰ স্যান্ডেল বনোৱা মেচিন এইবিলাক যিমান মেচিন দেখা এইটো স্যান্ডেলৰ মেচিন এইটো সব লাগিব মই কৈ আছো এতিয়া আপুনি যদি কোনোবাই 25000 লয় এনেকুৱা মেচিন আছে এটা এটো স্প্ৰিং থকা হ'ব এটো নহয় এটো মেচিনৰ সেট ললে 35000 পৰিব এই 35000ত আপুনি এই মেচিনটো পালে ইয়াৰ লগত এনেকুৱা এটা গ্ৰাইন্ডাৰ পাব ইয়াৰ লগত পলিশ কৰা বস্তু পাব মেচিনৰ এটা হ্যান্ডেল আছে হেতু পাব ফিতা লগা এটা বস্তু আছে হেতু পাব প্লাস হেতু পাব তাৰ পিছত আপোনাৰ এনেকুৱা ফৰ্মা যে আচ্ছা যেনেকুৱা সাইজ বাই সাইজ আপোনাৰ যিবিলাক ফৰ্মা আছে ধৰক 6 নম্বৰ আছে এটো আছে আপোনাৰ 7 নম্বৰ আছে এনেকুৱা জি ফৰ্মা লাগে এনেকুৱা 10 পিস ফৰ্মা পাবো আচ্ছা ধৰি আকৌ কৈ দি আছো 10 পিস ফৰ্মা পাবো গ্ৰাইন্ডাৰ এটা পাবো পলিশ কৰা বস্তুখিনি পাবো মেচিনৰ হ্যান্ডেল পাবো ফিতা লগাটো পাবো আৰু মেচিনটো পাবো এতিয়া যদি এই গোটেইখিনি বস্তু আপোনাৰ 25000ৰ সেট পাবো 30000ৰ সেট পাবো 35000ৰ সেট মানে যদি 25000 টকা দিয়ে তেতিয়া হলে এনেকুৱা ধৰণৰ 10টা পাবো 10টা পাবো 35000 টকা দিলেও 10টা পাবো আচ্ছা খালি বস্তুৰ কোৱালিটি অলপ কম বেছি হ'ব এনেকুৱা গ্ৰাইন্ডাৰ পাবো মটৰ থাকিব আপোনাৰ পলিশ কৰা বস্তু থাকিবিলাক গোটেই বস্তু মিলি পাবো এই হল আপোনাৰ গোটেই আপোনাৰ মেচিনৰ সেটটো মানে স্যান্ডেল বনোৱা মেচিন হয় আৰু ডিসপাত কৈছিলা যে মেচিন ডিসপাতৰ যে আপুনি ডিসপাত যদি লয় ম্যানুয়াল মেচিন এটো 35000ৰ পৰা পাই যাব এইটো 25ৰ পৰা আৰম্ভ হয় মানে 35ৰ পৰা স্টাৰ্টিং হয় 35ৰ পৰা যদি তেও অলপ ভাল বেছি টকা ইনভেস্ট কৰি যদি বনাব খোজে তেতিয়া হলে এনেকুৱা আপোনাৰ হাইড্ৰলিক মেচিন আহিব এনেকুৱা আপোনাৰ প্যানেল বোৰ্ড থাকিব এটো এইবিলাক থাকিব এইবিলাক মেচিনৰ লগত এনেকা ফিটিং হৈ যাব এটো হয় মেচিন এটো ডাবল ডাই মেচিন আছে সিঙ্গেল ডাইৰ মেচিন আছে এটো দাম অলপ বেছি হ'ব এটো অলপ দাম বেছি হ'ব এটো আপোনাৰ সিঙ্গেল ডাই আছে ডাবল ডাই আছে গোডাউনত আৰু মেচিন আছে এটো জাস্ট দেখাৰ কাৰণে দুই পিস এনেকুৱা তাৰ লগত আপুনি এনেকুৱা ডাই এইবিলাক থাকিব
তাৰপিছত আপোনাৰ এইবিলাক সাইজ বিভিন্ন ধৰণৰ প্লেটও বনাব পাৰিব বিভিন্ন ধৰণৰ এইটো যে ধৰক আপোনাৰ 7 ইঞ্চি আছে 7 ইঞ্চি প্লেট আছে এইটো প্লেট আপোনাৰ হৈ যাব এইটো ডাইলেক্ট দেখা যায় যে সভা সমিতিত ইয়াত এইবিলাকত নিমখ দিয়ে আৰু কিবা কিবি দিয়ে মানে তো আমি বৰ্তমান আগবাঢ়িছো এখন স্যান্ডেল বনাবৰ কাৰণে হলে নাই এটো কি পৰে এটা আমাৰ ৰ মেটেৰিয়েল ইয়াৰ জৰিয়তে মানে ডাঙৰ থাকিব আমি কাটি হৰি কৰি লৈছো মানে ইফালে যদি আমাৰ সহযোগে দেখুৱাই দিয়া চাব পাৰে এয়া হৈছে মানে ৰ মেটেৰিয়েল ন ৰ মেটেৰিয়েল ঠিক আছে স্টাৰ্ট কৰকচোন চাওক ঠিক আছে মই বনাই আছো এটা স্যান্ডেল জোৰ এটো কিমান নম্বৰত বনাব আপুনি এটো মই 6 নম্বৰ বনাম এটো কি বুলি কয় ফৰ্মা এটো ফৰ্মা স্যান্ডেলৰ ফৰ্মা আচ্ছা মানে সাইজ কোৱা হয় সাইজ মডেল আচ্ছা এয়া চাওক আমি দেখুৱাই আছো আপোনালোকক কেনেদৰে বনোৱা ইয়াত আপোনালোকে সাইজটো মিলাব লাগে হলে নাই তাৰ পিছত কি কৰিব এই মেচিনত এটো মেচিনত এনেকা সোমাই দিম আচ্ছা এয়া চাওক আমাৰ দেখুৱাই আছে এয়া চাওক স্টাৰ্ট হৈছে মাত্ৰ 2 সেকেন্ডত হৈ গল 2 সেকেন্ড নালাগে বাৰু 2 সেকেন্ডত হৈ গল ধৰক 2 সেকেন্ডত এটো সাইজ হৈ গল এটো সাইজ হৈ গল আচ্ছা এটো মই লেফট সাইড বনাম আচ্ছা উঠাবে নাকি এয়া চাব পাৰে দেখুৱাই আছে এয়া চাব পাৰে 1 এয়া চাওক 1 2 এয়া চাওক 1 2 শেষ হৈ গল মাত্ৰ 2 সেকেন্ড মাত্ৰ 2 সেকেন্ডত হৈ গল মানে 2 সেকেন্ড 4 সেকেন্ডত হৈ গল মানে আৰু এতিয়া মই স্যান্ডেল কেনেকৈ গ্ৰুপিং কৰিব লাগে মই গ্ৰুপিংটো দেখাই দি আছো আচ্ছা ঠিক আছে এয়া চাব পাৰে জাস্ট এনেকৈ সোমাই দিব অলপমান আচ্ছা বস হৈ গল আজিকালি ডিজিটেল সব মেচিনৰ জৰিয়তে হয় একদম মানে ধৰক 5 মিনিটৰ ভিতৰত হৈ যায় 5 মিনিট নালাগে বাৰু একজন স্যান্ডেল বনাওঁতে আচ্ছা গম পাওঁ বস হৈ গল এয়া চাব পাৰে এয়া চাওক এতিয়া আমি ফিটাটো লগাম ফিটাটো কেনেকৈ ফিটিং কৰিব লাগে সেইটো আমি দেখাই দিম এতিয়া ঠিক আছে চাওক এতিয়া আমি স্যান্ডেলখন কাটিলো গ্ৰুপিং কৰিলো এতিয়া আমি জাস্ট কেনেকৈ ফিটাটো লগাব লাগে সব দেখাই দি আছো ঠিক আছে এয়া চাব পাৰে তেখেতে দেখুৱাই আছে এনেকৈ সোমাই দিব এইটো মই লগত দি দিম মিচিঙৰ লগত এইবিলাক দি দিব আপুনি এইটো মিচিঙৰ লগত এক পিস দি দিম এইটো লাগি গল এইটো লাগি গল এয়া চাওক বস হৈ গল এতিয়া এইটো মিলাই আছে আপুনি মিলালে হৈ গল একবাৰতে হৈ যাব বস্তুটো সেটিং কৰিব লাগে এয়া চাওকচোন মই যে আপোনালোকক দেখুৱাইছিলো ভিডিঅ'ৰ আৰম্ভণিতে যদি আপুনি এনেকুৱা ধৰণৰ স্যান্ডেলৰ বিজনেছ কৰিব বিচাৰে ব্যৱসায় কৰিব বিচাৰে অসমত থাকি আপোনাৰ নিজৰ ঘৰত তেতিয়া হলে পাৰিব এয়া চাওক দাদাই আৰু এখন বনালে বনাৰ পিছত আপুনি এনেকৈ বক্সত সোমাই দিয়ক বাস তাৰ পিছত আপুনি এনেকৈ মাৰ্কেটত ওলাই দিয়ক এখন কি বনাওতে কিমান টকা খৰচ হ'ল এইটো আপোনাৰ ভাল কোৱালিটি হলে 65 মানে 40-45 টকাৰ পৰা ষ্টাৰ্ট কৰিব পাৰিব যদি কম দামৰ মানে তাতকৈ যদি কাৰোবাৰ কম দামৰ মাল লাগে বিচাৰিলে পাব আৰু মাৰ্কেটত তো আজিকালি এনেকুৱা স্যান্ডেলটো খৰ ওপৰত যায় এইবিলাক তো 120-30 টকা আৰামতে এই স্যান্ডেলযোৰ আপুনি তো নিজে চাই আছে মানুহ তো ভিডিঅ'ত হয়তো ভালকে বুজা নাই কিন্তু আপুনি নিজে চাই আছে এটো সাক স্যান্ডেলটো লাস্টিং হ'ব না নাই লাস্টিং হ'ব সেইকাৰণে যদি কোনোবাই লয় তেওঁ ফোন কৰিলে কথাটো জানি লওক তাৰপিছত আহি নিজে চাই তেওঁৰ ভাল লাগিলে তেতিয়া আপোনালোকে ট্ৰেনিং কৰাব নেকি সব বনাব নোৱাৰে যে এইবিলাক আমি ট্ৰেনিং কৰা ফ্ৰী অফ কষ্ট ট্ৰেনিং কৰা কোনো অসুবিধা নাই আৰু ঘৰত ডেলিভাৰী কৰি পঠিয়াই দিব নেকি ঘৰত ডেলিভাৰী কৰি দিম মেচিন টু মেচিন মেচিন প্ৰথমত তেওঁ আহিব আহি আমাৰ লগত যোগাযোগ কৰিলে কৰাৰ পিছত তেওঁ যেতিয়া লোৱা হল বস্তুটো তেতিয়া আমি ডেলিভাৰী কৰাব লাগিলে কৰাই দিম কোনো অসুবিধা নাই তো আপোনাৰ লগত যোগাযোগ কৰিব বিচাৰিলে কি কৰিব লাগিব তেওঁ স্ক্ৰিনত দিয়া নম্বৰত কল কৰিব কল কৰি মোৰ লগত আহিব কেনেকা কি হয় কোনটো কি মেচিন লক নলক আপুনি লাগিলে এবাৰ আহক আহি চাই চিতি যাব পাৰে আহিলে বুলি যে ল'ব লাগিব কথা নাই তেওঁ আহি চাওক চাই মোৰ ৰ মেটেৰিয়েল চাওক ফিটা চাওক কোনটো কেনেকুৱা চাওক চাই যদি তেওঁ ক'লে যে নাই মোৰ ভাল লাগি আছে তেতিয়া লওক কথা নাই আপোনাৰ লোকেশ্যন ক'ত পৰে গুৱাহাটী হাতীগাঁও চাৰিআলি আহি মোক ফোন কৰিলে হৈ যাব বা স্ক্ৰিনত থকা নম্বৰত ফোন কৰিলে হৈ গ'ল এতিয়া আমি এই স্যান্ডেল বাকচত সোমাই আছো এতিয়া মই ঘৰত লৈ যাম এয়া চাওক তাৰপিছত আপুনি আৰামছে এইটো বজাৰত চেল কৰক হয় নে নাই ইয়াত MRP মাৰি দিও কোনো অসুবিধা নাই